মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ ওচৰলৈ আহিছোঁ ঐশ্বিক অসমীয়া বিষয়ৰ পাঠ এটিলৈ যোৱা মই আগৰ ক্লাছ কেইটাত তোমালোকক ঐশ্বিক অসমীয়াৰ শংকৰদেৱৰ বাল্যকাল পাঠটি পঢ়াই আছোঁ তোমালোকে নিশ্চয় মনোযোগেৰে শুনিছিলা বা তোমালোকৰ নিশ্চয় মনত আছে কোনখিনিলৈকে আমাৰ আগৰ ক্লাছবোৰত হৈছিলে যে তোমালোকক আমি সিদিনাখন কৈছিলো যে এই পাঠটি তোমালোকৰ কথাগুৰু চৰিত্ৰৰ পৰা লৈছে আৰু কথাগুৰু চৰিত্ৰত কেনেকুৱা ধৰণৰ কেনে কোনে লিখিছিলে বা কি লিখিছিলে সেইবোৰো মই সিদিনাখন কৈছোঁ আৰু এই পাঠটি আৰম্ভ কৰাৰ পিছতে সিদিনা মই কৈছোঁ যে শংকৰদেৱৰ যিবোৰ চৰিত্ৰ ইয়াতে বৰ্ণনা আছে সেই চৰিত্ৰসমূহ প্ৰায়খিনি আমাৰ শ্ৰীকৃষ্ণৰ লগতো মিল আছে গতিকে যিয়ে হওক সেইটো কথা আমাৰ পিছত আহিব কিন্তু শংকৰদেৱে যে লগৰ লগৰীয়াখিনিৰ লগত বিভিন্ন ধৰণে খেল ধেমালি কৰিছিলে বা তেওঁলোকে কি কৰিছিলে খেল ধেমালি কৰি যে বিভিন্ন ধৰণে শংকৰদেৱে জয়ী হৈছিলে সেই সেই কথাবোৰ আমি গম পালো আগৰ ক্লাছত বা আমি শংকৰদেৱৰ লগৰীয়াসকলৰ নামো আমি ইয়াতে গম পালোঁ আৰু বাৰ বছৰ বয়সলৈকে মাক দেউতাক ঢুকোৱাৰ পিছলৈকে শংকৰদেৱে স্কুললৈও যোৱা নাছিলে সেইটোও আমি গম পাইছো আৰু খেৰসুতি আয়ে তেওঁক প্ৰতিপালন কৰিছিলে ইয়াৰ উপৰিও শংকৰদেৱে কি কৰিছিলে যে তেওঁৰ লগৰীয়াসকলৰ লগত বিভিন্ন ধৰণৰ খেল খেলোতে কাৰোবাৰ এদিন হাত ভাঙিছিলে এদিন কাপোৰ ফাটিছিলে সেই সকলোবোৰ আমি গম পাওঁ আৰু সকলোবোৰ গোচৰ আহি কি হয় যে বাৰ ভূঞাত গোচৰবোৰ দিয়ে যে বাৰ ভৈয়াৰ ল'ৰা হৈ এনেকুৱা কামবোৰ কৰিছে কিন্তু কথাটো শংকৰদেৱে শুনাৰ লগে লগে লগৰীয়া জনৰ ওচৰলৈ যায় আৰু কত কাণখন তোৰ ছিঙিলে বুলি কাণখন চুই দিয়াৰ লগে লগে কাণখন ঠিক হয় হাতখন চুই দিয়াৰ লগে লগে ভগা হাত ভাল হৈ যায় আকৌ ফটা কাপোৰো যোৰা লাগে গতিকে আমি গম পালো যে শংকৰদেৱে কি কৰিছিলে যে লগৰীয়া খিনিৰ লগত বিভিন্ন ধৰণৰ ধেমালি কৰিছিলে আৰু তেওঁলোকে মাঘ মাহত আমাৰ যেনেধৰণে বালিভোজ খাবলৈ যোৱা হয় শংকৰদেৱত ঠিক বালিভোজ খাবলৈ গৈছিলে আৰু সেই বালি বছ খাবলৈ যাও তে শংকৰদেৱে কেনেধৰণে আঞ্জা ৰান্ধিছিলে কি কিহৰ লগত কি আঞ্জা ৰান্ধিছিলে আৰু খাবলৈ বহুত সোৱাদ হৈছিলে এৰ সেই সকলোবোৰ আমি আগৰ ক্লাছত পালো এতিয়া তাৰ পিছৰ খিনি চাবা তোমালোকে আৰু একদিনা আয়ে গুৰুজনাক স্নান ভোজন কৰাই তৈল দি বোলে তামন তোৰ পঢ়িবৰ মন নাই বাৰ বছৰ হল মাক দেউতাকো ইতিমধ্যে ঢুকালে বুঢ়ীয়ে লালন পালন কৰি আছে আৰু কলে যে তোৰ পঢ়িবলৈ মন নাই নেকি বাৰ বছৰ হলহিচোন তোৰ গা পা ধুৱাই দিছে সেইদিনাখন কেৱল তই গৰুজাকৰহে কথা ভাবি থাক লগৰ লগৰীয়াৰ লগত খেল খেলি থাক বাৰ বছৰীয়া হলিকে আমাৰ বংশত অপণ্ডিত নাই তই মূৰ্খ হব খুজিছানে আৰু কৈছে তই বাৰ বছৰ কলচোন এতিয়া কিন্তু এতিয়ালৈকে তই পঢ়া পাতিত মনোযোগেই নাই স্কুললৈ যাবলৈ ইচ্ছা কৰা নাই তই কিন্তু আমাৰ বংশত যে কোনো অপণ্ডিত নাই সকলোবোৰ পণ্ডিতেই পণ্ডিত গতিকে তোৰ পঢ়া তই মূৰ্খ হব খুজিছ নেকি দৈবজ্ঞ চাই পণ্ডিত হব বুলিয়েই কলে সিও দেখোন মিছা হল বুঢ়ী আয়ে কলে যে দৈবজ্ঞৰ ওচৰত তোৰ সোঁৱৰণীখন দেখুৱাই আনিছিলো আৰু তেতিয়া তই কিন্তু পণ্ডিত হব বুলিয়ে কৈছিলে পণ্ডিত হবি যে সেই কথা উল্লেখ আছিলে কিন্তু এতিয়া দেখোন কথাবোৰো মিছা হোৱা নিচিনাহে হৈছে কাৰণ তই স্কুললৈ যাবলৈ ইচ্ছা নকৰ স্কুললৈ বাদ দিছ বা স্কুললৈ যাবলৈ ইচ্ছা নকৰ কেৱল গৰু চৰাই ফুৰ লগৰীয়াৰ লগত খেল ধেমালি কৰি ফুৰ তেনেকে কৈছে বুঢ়ী মায়ে আমাৰেহে কৰ্ম তৰে পণ্ডিতৰ বাক্য় লৰে আৰু কি কৈছে যে আমাৰহে কৰ্মৰ দোষ বুলি কৈছে মাকে বুঢ়ী আয়ে কৈছে খেৰ সুতিয়ে যে আমাৰ কৰ্ম ৰূপতে তই এনেকুৱা হৈছে আৰু পণ্ডিতৰ যাৰ বাবে কি হৈছে পণ্ডিতৰ কথাও কি হৈছে এতিয়া সঁচা প্ৰমাণিত নহয় বুলি কৈছে লৰে অৰ্থাৎ মিছা প্ৰমাণিত হবলৈ ওলাইছে বুলি কৈছে ৰাজাক স্বদেশেহে পূজে বিদ্যাণ্ট সৰ্বদেশে পূজ্য অৰ্থাৎ কি কৈছে ইয়াৰে ধুনীয়া উদাহৰণ এটা দিছে তোমালোকৰ কেতিয়াবা বাখ্যাও আহে এইটো ইয়াৰ পৰা যে ৰাজা যিজন ৰজা সেই ৰজাজনক কি কৰে যে স্বদেশতহে নিজৰ দেশতহে পূজা কৰে কাৰণ নিজৰ দেশৰ মানুহে ৰজাক চিনি পায় কিন্তু যিজন বিদ্বান লোক সেই বিদ্বান লোকজনক কি কৰে বিদ্বান লোকজনক প্ৰতি যিকোনো দেশত গলে পূজা কৰিব কাৰণ তেওঁ বিদ্যাৰ গুণী হয় নহয় গতিকে ৰজা হোৱাটো উচিত নে আমি বিদ্বান হোৱাটো উচিত সেইটো কথা বুঢ়ী মাকে শংকৰদেৱক যে আমি আমি যদি বিদ্বান হওঁ তেতিয়া কি হব আমাক আমি যতেই নাযাওঁ পৃথিৱীৰ যতেই নাযাওঁ আমাক চিনি পাব আৰু আমাক সন্মান কৰিব বুলি কৈছে মাতা শত্ৰু পিতা বৈৰী যেন বাল্য ন পথিতা সভা মধ্য ন শুভন্তে শংখ মধ্য বক যথা তোমালোকৰ আহে দেই ব্য়া মহ এইখিনি কথা আৰু কোনটো পাঠৰ পৰা তুলি দিছে কোনে কৈছে কোনে লিখিছে পাঠ সেইখিনি লিখিবই লাগিব প্ৰসংগ আৰু সংগতিত আৰু তাৰপিছত বাকখ্যাত এই কথাখিনি বহলাই লিখিব লাগিব কি কৈছে যে মাতা শত্ৰু পিতা বৈৰী মাক শত্ৰুৰ নিচিনা হয় আৰু দেউতাক বৈৰীৰ নিচিনা হয় বুলি কৈছে যে ন বাল্য ন পঠিতা যদি আমি বাল্য কালত শিশু এটাক কি নিদিও শিক্ষা নিদিওঁ হয় নে নহয় যদি শিক্ষা যদি শিশু এটাক আমি নিদিও বা স্কুললৈ নপঠিয়াও তেতিয়াহ'লে মাক আৰু দেউতাক চিৰ শিশুটোৰ কি হয় শিশুজনৰ একেবাৰে চিৰ বৈৰি অৰ্থাৎ শত্ৰুৰ নিচিনা হয় বুলি কৈছে সভামত ন সবন্তে শংখ মধ্য বকোথা কি কৈছে যদি আমাৰ বিভিন্ন কি হৈছে যে সভাৰ মাজত যেনেধৰণে বিদ্বান জন জিলিকি থাকে ঠিক তেনেধৰণে গোটেই চৰাই জাকৰ মাজত হাঁহৰ মাজত কি বুলি কৈছে ব কি কৈছে শংখ মধ্যে বকজথা অৰ্থাৎ বক অৰ্থাৎ বগলী যেনেধৰণে সভা তোমাৰ দি থাকে তেনেধৰণে কৈছে যে শংখ মধ্যে চাৰিওফালে আমাৰ এৰ তোমাৰ বকে কি কৰি থাকে চাৰিওফালে আমাৰ জিলিকি থাকে বুলি কৈছে চৰাইৰ মাজত শংখ মধ্যে বকো যথা অৰ্থাৎ ইয়াতে তোমালোকৰ আহ শংখ মানে হাঁহ হাঁহৰ মাজত বুলি কৈছে দেই হাঁহৰ মাজত আহ ৰাজহাঁহৰ কথা কোৱা হৈছে ইয়াতে চৰি মই বগলী বুলি কলো শংখ মধ্যে বকো যথা বুলি কৈছে অৰ্থাৎ ৰাজহাঁহৰ কথা কোৱা হৈছে ৰাজহাঁহ যেনে ধৰণে জিলিকি থাকে সেই কথাখিনি ইয়াত উল্লেখ কৰা হৈছে পাছে গুৰুজনে বোলা আইচোন পঢ়িব পাৰো নাপাৰো পঢ়াশালীতে থোৱা নি কথাখিনি শুনিলে আৰু কথাখিনি শুনাৰ পিছত কি কলে বুঢ়ী মাকক মিচিকে কলে যে মই দেখোন পঢ়িব পাৰো তুমি মোক পঢ়াশালীলৈ নিয়াচোন মই পঢ়িব পাৰো নে নোৱাৰো সেইটো তুমি পিছত সুধিবা মোক বা পিছত দেখিবা মোক পঢ়াশালীত থৈ আহা তুমি বুঢ়ী মাক খেৰ উঠি তেনেধৰণে শংকৰদেৱে কৈছিলে পাছে আইয়ে দাখি জোৰাই এপাচি চাউল এপাচি টকা এটি বস্ত্ৰ আগত আগত লৈ গল পাছে কন্দলী আই কিয় অহা হল বোলে চাউ আটি পঢ়াই দিয়া কলৈ গল এইবাৰ কন্দলীৰ তললৈ গল মনত ৰাখিবা শংকৰদেৱে কোনখন তলত পঢ়িছিলে অৰ্থাৎ কন্দলী শিক্ষাগুৰু কোন আছিলে কন্দলী বুলি আছে আমাৰ ইয়াতে গতিকে কি হল যেতিয়া শংকৰদেৱে পঢ়িবলৈ মন কৰিলে তেতিয়া বুঢ়ী মায়ে বুঢ়ী আইয়ে কি কৰিলে যে এপাচি চাউল এৰ টকা এটি বস্ত্ৰ এনেধৰণে গুৰুলে লৈ গল আৰু গুৰুৰ টোললৈ থবলৈ গল শংকৰদেৱক পাছে বহা বঢ়া বঢ়া বহা আহিল তাকে আওতাই দিয়ালে তাতে চৰু জুলিলে পাছে বিপৰে সজ বাৰ তিথি চাই খুলি দিলে আৰু কি কৰিলে যে কলে শংকৰদেৱক লৈ গৈ বুঢ়ী মায়ে কলে যে মোৰ লৰাটো আনিছো নাতিটো আনিছো তোমাৰ ওচৰলে থবলৈ তোমাৰ ইয়াতে ৰাখা আগতেতো জানাই তোমালোকে এতিয়া এনে ধৰণৰ আমাৰ শিক্ষানুষ্ঠান বোৰ আছে আগতে তল আছিলে তলত গৈ পেলাই কি কৰিব লাগে তাত ছাত্ৰই থাকিব লাগে আৰু গুৰু ঘৰতে থাকি তলত থাকি তাত শিক্ষা গ্ৰহণো কৰিব লাগে আৰু গুৰুৰ লগত ঘৰুৱা কামতো সহযোগ কৰিব লাগে সকলোবোৰ শিক্ষা ল'ব লাগে অকল এৰ পাঠৰ শিক্ষা নহয় গোটেইবোৰ শিক্ষা আমাৰ জীৱনত যিমান খিনি আনুষ্ঠানিক অনানুষ্ঠানিক শিক্ষাৰ প্ৰয়োজন সকলোবোৰ গুৰুৰ তলত লব লাগে গতিকে কি কৰিলে যে এৰ থৈ আহিলে আৰু নিৰ্দিষ্ট দিন এটা ভাল দিন এটা চাই আমাৰ গুৰুৱে শংকৰদেৱৰ হাতত দি দিলে পুথি পলি দিয়া বুলি কলে একবাৰ মাত্ৰ দিয়ে দেখাই মাত আখ চবে আহে পাছে পুথি দিলে প্ৰথম দিনাখনে দেখুৱাই দিলে বৰ্ণমলাখন দেখুৱাই দিলে দেখুৱাই দিয়াৰ লগে লগে এবাৰ দেখুৱাই দিয়াতে কৈছে গুৰুজনাক তেওঁ লগে লগ পঢ়িব পৰা হৈ গল আৰু লগে লগে পুথি পঢ়িবলৈ দিলে কিতাপেই দি দিলে পঢ়া হোৱাৰ বাবে পুথিতো সেইমতে আছিল পাছে দিবা নিশা আঠপৰে পঢ়িব ধৰিলে দেৱাল পিহতে পিহাতে শয়ন কৰে এফালে এক শাস্ত্ৰ বন্তি ইফালে ইফালে সেইমতে গোৱা বতাহ দুবাগৰে দুফালে পঢ়ে অৰ্থাৎ শংকৰদেৱক যিটো কোঠা দিয়া হল যিখন বিচনা দিয়া হল সেই বিচনাখনত কি কৰিলে দুয়োফালে বিচনাৰ দুয়োফালে কি কৰিলে কিতাপেই কিতাপ থলে এফালে কেৱল চাকি এটি থৈছে টিপ চাকি এটি থৈছে গোৱা বতাহ তামোল পাণৰ বতাহ এখন থৈছে তাতে শুৱে তাতে পঢ়ে আৰু যিফালে শুৱে সেইফালে পঢ়ে বুলি কৈছে এনেই নাথাকে বিচনাতো টোপনি অলপ সময়ে আহে বিচনাটো তাতে শুৱে আৰু তাতে পঢ়ে বুলি কৈছে আৰু কি কৰি কি বুলি কৈছে কিমান সময় পঢ়ে বুলি কৈছে পাছে দিবা নিশা আঠু পৰে পঢ়ে গোটেই আঠ আহ তোমাৰ আমাৰ দিবা নিশা দিবাও হওঁক আৰু দিনতো হওক নিশা আঠটা পঢ়ৰ পঢ়ে বুলিয়ে কৈছে পঢ়িয়েই থাকে যিফালে বাবৰে সেইফালে পঢ়ে বুলি কৈছে আৰু কন্দলি ধান এফেৰি বৈছিল যেঠ মহা প্ৰকাত হাতী হাততা খেদাইছেহি আৰু যিহেতু মই কৈছো ইতিমধ্যে যে গুৰুসকলে ঘৰত ৰাখি ঘৰুৱা কামতো সহযোগ কৰিব লাগে গুৰুক অৰ্থাৎ শিক্ষা গ্ৰহণ কৰিব লাগে ধান ৰুইছিলে তেওঁলোকে লগ হৈ ছাত্ৰসকলৰ লগত গুৰুৱে আৰু কি হল যে জেঠ মাহত পকা ধানত হাতী সোমাল আৰু সেই হাতী সোমাওতে সাতটা একদম ডাঙৰ ডাঙৰ হাতী সোমাইছে আৰু সেই হাতী সোমাওতে কি কৰিলে যে আনে খেদিব নোৱাৰিলে গুৰুজনে খেদি শেষ কৰি থৈ আহিলে হাতীকেইটা খেদি দিলে ধানৰ পৰা দেখিয়ে বিদ্যুত সঞ্চে ভিৰি গৈ দল পলাশত সোমাই মাৰ গল জন্ম নিবাৰী আৰু যিসকল লগোৱা আছিলে লগুৱাবোৰক দেখি নপলালে লগুৱাক ওলটাকে খেদিহে আহে হাতীবোৰে কিন্তু যেতিয়া আমাৰ গুৰুজনে খেদিবলৈ গল তেতিয়া একেবাৰে বিদ্যুৎ সঞ্চাৰে একদম তৰিত গতিত গুচি গল বুলি কৈছে সেই ঠাইৰ পৰা হাতীকেইটা আৰু গৈ তোমাৰ হাতীকেইটা একেবাৰে আৰু কেতিয়াও নাহিল বুলি কৈছে সেই ঠাইলৈ আৰু কন্দলী ধান ফেৰি বৈছিল এইটো পঢ়িলো আৰু পাছে গৃহলৈ যাবলৈ নপঠিয়াই ন কৈ একদিনা গৃহৰ আৰে অধ্যাপক দি পাছে বিপ্ৰে আন ছাত্ৰই কৈ দি পঠালে পাই আবু মায়ে ধৰিলে বোলে কেলৈ গৈছিলে গুৰু বোলে পঢ়িছিলো বোলে তাকে ক এই ট টকা বস্ত্ৰ চুৰকৈ নিদি গুৰু জগত ফুৰ হৈ দেখি অদমুখে তলমুন্দ হৈ ৰল আৰু তোমালোকৰ যেনেধৰণে বা আমি যেনেধৰণে কেতিয়াবা বদমাছি কৰো হয় নহয় ঠিক তেনেধৰণে কি কৰিছে আমাৰ গুৰুজনা কৰিছে কি বদমাচি কৰিছে যে ঘৰলৈ যাব পোৱা নাই অসুবিধা হয় নহয় যে বহুত দিন যাব নাপালে আমাৰ মনটোও বেয়া লাগে যেতিয়া আমি পঢ়া পাতি কৰি থাকো কিন্তু ঘৰলৈ মা দেউতালৈ মনত পৰে বা ঘৰত যিসকল আছে তেওঁলোকলৈ মনত পৰে আমাৰ শংকৰদেৱৰো মনত পৰিছিলে মাকলে আইলে অৰ্থাৎ খেল শুতিয়ে এৰ গুৰি মাকলে আৰু মনত পৰাৰ বাবে কি কৰিছে মনে মনে টকা এটা চুৰ কৰি আনি বস্ত্ৰ এখন দি গুৰুক কলে যে আপোনালৈ সেয়া বুঢ়ী মায়ে পঠিয়াই দিছে আৰু মোক ঘৰলৈ মাতিছে আৰু কথাখিনি বুঢ়ী মায়ে কিন্তু গম পালে কাৰণ কন্দলীয়ে সুধিলে যে মইতো তাক পঠিওৱা নাই আপুনি মাতিছিলে নেকি তাৰপিছত মইতো নাই মতা এনেধৰণে গম পালে আৰু তেতিয়া শংকৰদেৱে কিন্তু কথাখিনি যেতিয়া বুঢ়ী মায়ে সুধিলে বৰ লাজ পালে বুলি কৈছে আৰু তল মূৰ হৈ শুনি আছে কথাখিনি আৰু একদিনা অধ্যাপকে চবে অধ্যাপকে চবে ছাত্ৰক গলে মোৰ একোটা শ্লোক কৰি দে হওক পাছে আন সবে ছাত্ৰক কৰিলে সেনোৱা ফাকী কটগতা সেনো আঠ খান তাৰো অৰ্থ নাই গুৰুজনে কৰি দিলে আৰু এইদিনাখন আমাৰ যেনেধৰণে পৰীক্ষা হয় ঠিক তেনেধৰণে শংকৰদেৱৰো পৰীক্ষা লৈছে শংকৰদেৱ মানে গোটেইখিনি স্বাৰ্থৰে আৰু গুৰুদেৱে কলে যে তোমালোকে কি কৰা একো মোক কি কৰি দিয়া শ্লোক কৰি দিয়া আৰু তেতিয়া সকলোৱে কি কৰিলে শ্লোক কৰিব নোৱাৰে কোনোবা দুশাৰী চাৰি শাৰী এনে ধৰণে কৰিলে কিন্তু শংকৰদেৱে গোটেই শ্লোক এটা বনাই দিলে গৈছে গুৰুজনে কি কৰি দিলে বৈকুণ্ঠৰ পৰা পাত কাপ মহি মৈলাম চাইটা বস্তু নমাইছে আৰু শংখৰ শক্তি নমাই গদ্য কৰিলে খগৰ চৰ নগধৰ এইটো আকাৰীকাৰ নোহোৱা কবিতা তোমালোকে আগত শংকৰদেৱৰ ৰচনা লিখোতে পঢ়ি আহিছা নহয় সেই কবিতাটো লিখিলে খগচৰৰ নগধৰ খনধৰ এনেধৰণে এটা যে আকাৰীকাৰ নোহোৱা কবিতা আছে সেইটো কবিতা লিখি দিলে শংকৰদেৱে আকাৰীকাৰ নাই সুধা অৰ্থে পৃথিৱী পাতাল বৈকুণ্ঠ স্বৰ্গভেদি গল ইমান ধুনীয়া হল ইমান সুন্দৰ হল কবিতাটি অধ্যাপকে চাই তৈল লোন নাই সুধা ব্যঞ্জনৰে এনে চাদ বিনা জৰু বন্ধন আৰা সুধা শক্তি মনুষ্য নাহেই কিবা হৰি হৰি হৰ ছত আছেহি আৰু তেতিয়াই কুণ্ডলীয়ে অৰ্থাৎ শিক্ষাগুৰুৱে গম পালে যে আঞ্জা এখন যদি আমি বনাব লাগে তাত আমি কি দিব লাগিব সোৱাদ হব লাগিলে গোটেইবোৰ মছলা মা মছলা তেল নিমখ চব হালধি দিব লাগিব হে নহয় কিন্তু শংকৰদেৱে আঞ্জাখন বনালে কিন্তু তাত একো তেল নাই লোন নাই একোৱেই নাই একো নোহোৱাকৈ আঞ্জাখন অমৃতৰ নিচিনা হোৱা দেখিছে বুলি কৈছে অৰ্থাৎ কবিতাটিত একোৱেই নাই কিন্তু ইমানেই ভাল হৈছে কবিতাটি যে কৈছে যে এইজন নিশ্চয় ভগৱানৰ অৱতাৰ শলাগিছে আৰু একদিনা কন্দলে বোলে ডেকা গিৰি দুৰ্গাৰ ৰিচ আনিক শিখাও মা চাউল জৰা পোৰা সাজ পাৰক কি পাৰ কি পাৰা আনা চপাই গুৰুজনে বোলে কত পাম নিশিক কৃষ্ণস্বৱকে দিয়া তুলসী পাতৰে কোনটো আৰু এদিনাখন কি কৈছে যে গুৰুজনে কৈছে যে আপ তুমি কি কৰা যে দুৰ্গা পূজা পাতো আৰু দুৰ্গা পূজাৰ বাবে যিবোৰ আমাৰ লাগে সেই সকলোবোৰ তুমি লৈ আহা তাৰ বাবে কৈছে যে কি কি লাগিব মাহ প্ৰসাদ লাগিব চাউল লাগিব হাঁহ লাগিব পাৰ লাগিব এনেধৰণে লৈ আহা কিন্তু শংকৰদেৱে কি কৈছে যে আমি দুৰ্গা পূজা নেপাতো বিষ্ণু ভক্তিয়ে কৰো আৰু তুলসী দিলেই হব বিষ্ণুক গতিকে সন্তক তুলসী পাতেৰে সন্তক বিষ্ণুৱে ইয়াতে এশৰণ নাম ধৰ্মৰ প্ৰকাশ হৈছে আমাক পুজিবৰ শক্তি নাই গুৰু সন্ত হৈ বোলে এনে কৈ শিকা আপুনি বুজিবা লোকে মাতিলেও কৈ বা চাউল কানিয়ে হব তেহে কৃষ্ণ কৃপাত চন্দিতত্ব পাহৰি কৃষ্ণ ৰি শিকালে আৰু তাৰ পিছতহে গুৰুজনে কি কৰিলে এৰ কন্দলী গুৰুৱে কি কৰিলে যে শংকৰদেৱ আৰু প্ৰমুখ্যাই আন সত্ৰবোৰক কি শিকালে যে কৃষ্ণ স্তোত্ৰহে শিকালে বাকী স্তোত্ৰ বাদ দিলে আৰু কুচুম তেওঁ তিথি কৰ্ম কৰি গল ছাত্ৰহালে প্ৰথতে এটা পহুপাই মাৰি চবকে চিধাৰে দিছে আৰু মাৰ্কণ্ড পুৰাণৰ পৰা প্ৰথমে কাপ ধৰি হৰিচন্দ্ৰ উপখ্য়ান কৰিছে চাৰি গোটা মাৰি সেৱকলৈ আৰু এনেধৰণে থাকি এদিন ঘৰলৈ আহি এ সমগ্ৰ কাম কৰিলে দেউতাকৰ কাম তিথিবোৰ কৰিলে আৰু উভতি গৈ চবকে দিলে বুলি কৈছে এ সিধা দিলে বুলি কৈছে কেঁচা বস্তু ৰান্ধি খাবলৈ দিলে আৰু এনেধৰণে তেওঁ কি কৰিলে হৰিশ্চন্দ্ৰ উপখ্য়ান প্ৰথম যিখন গ্ৰন্থ তেখেতৰ এইটো প্ৰশ্ন আহে তোমালোকৰ মই সিদিনাও কৈছিলো গতিকে এইখন লিখিলে গতিকে আজি তোমালোকৰ এই পাঠটি শেষ হল ইয়াতে কিবা নুবুজা থাকিলে জনাবা আৰু তোমালোকে এটেণ্ডেঞ্চ ফৰ্মখন ফিল আপ কৰি দিবা ঠিকে আছে ধন্যবাদ